হ্যালো মাই ডিয়ার স্টুডেন্টস, হোপ ইউ আর ওয়েল। আশা কৰিছোঁ তোমালোকে ঘৰত ভালকৈ আছা আৰু পঢ়া শুনা কৰিছা। আমি আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ সামাজিক পৰিৱৰ্তনৰ অৰ্থ আৰু ইয়াৰ আমাৰ প্ৰকৃতি বা আচলতে বৈশিষ্ট্য সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ। আজি আমি আলোচনা কৰিম সামাজিক পৰিৱৰ্তনৰ কাৰক সমূহৰ বিষয়ে, বা কি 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 কাৰকৰ জৰিয়তে সামাজিক পৰিৱৰ্তনবোৰ সাধাৰণতে সংঘটিত হয়। আমি এই সামাজিক পৰিৱৰ্তনৰ কাৰক সমূহক বুজিবৰ কাৰণে এটা আচলতে ট্ৰি মেপৰ জৰিয়তে ইয়াক অৱলোকন কৰা হৈছে বা আচলতে প্ৰেজেণ্ট কৰা হৈছে। ইয়াৰ সামাজিক পৰিৱৰ্তনৰ কিছুমান কাৰকৰ বিষয়ে আমি যদি ক'বলৈ যাওঁ, কাৰকসমূহৰ আৰম্ভণিতে আমি ক'ব লাগিব কালচাৰ বা সংস্কৃতি, কনফ্লিক্ট বা সংঘৰ্ষ, ছ'চিয়েল প্ৰব্লেমছ বা সামাজিক সমস্যা, ডেমগ্ৰাফিক চেঞ্জ বা জনসাংখ্যিক পৰিৱৰ্তন, ছ'চিয়েল মুভমেণ্টছ বা সামাজিক আন্দোলনসমূহ, এনভাইৰনমেণ্টেল চেঞ্জ বা পৰিৱেশীয় পৰিৱৰ্তন, নিউ আইডিঅ'লজি বা নতুন ভাবধাৰা বা নতুন আদৰ্শ, আৰু একেবাৰে শেষত আমি ক'ব লাগিব ইকনমিক এণ্ড পলিটিকেল এডভান্সমেণ্ট, অৰ্থনৈতিক আৰু ৰাজনৈতিক আমাৰ প্ৰগতি। চ' এই কাৰকসমূহে সাধাৰণতে সামাজিক পৰিৱৰ্তনক প্ৰভাৱিত কৰে। চ' ইয়াক আমি বিস্তৃতভাৱে আমি আলোচনা কৰিম। আহকচোন, চ' কালচাৰ, চ' সংস্কৃতি যদি আমি ক'বলৈ যাওঁ যে আচলতে সাংস্কৃতিক পৰিৱৰ্তনেও আচলতে আমাৰ সামাজিক পৰিৱৰ্তন কৰি তোলাত বিশেষকৈ অৰিহণা যোগায়। কিন্তু কোৱা হৈছে যে আমাৰ সংস্কৃতি হৈছে অবিৰতভাৱে বিভিন্ন উপাদানৰ বিয়োজন আৰু সংযোজন প্ৰক্ৰিয়াৰে চলি থকা এক জটিল পৰিঘটনা। আমি সংস্কৃতি বুলি ক'বলৈ যাওঁতে যে আমাৰ মেটেৰিয়েল কালচাৰ, নন মেটেৰিয়েল কালচাৰ আমাৰ পৰিৱৰ্তন হৈয়ে থাকে, ক্ৰমান্বয়ে পৰিৱৰ্তন হৈ থাকে। আৰু এই পৰিৱৰ্তন হোৱাৰ মূলতে হ'ল যে কি, যে বৰ্তমান সময়ৰ বিভিন্ন ধৰণৰ গণমাধ্যমৰ যি আমাৰ প্ৰসাৰ, সেই গণমাধ্যমৰ প্ৰসাৰৰ ফলস্বৰূপে কি হৈছে, আমাৰ যিবোৰ সাংস্কৃতিক ভাৱধাৰা, সেই সাংস্কৃতিক ভাৱধাৰাবোৰক ক্ৰমান্বয়ে পৰিৱৰ্তন হৈ উঠা পৰিলক্ষিত হয়। উদাহৰণস্বৰূপে আমি যদি ক'বলৈ যাওঁ যে অতীতত অসমৰ যদি আমি অসমৰ আমি যদি পটভূমিত ক'বলৈ যাওঁ যে বিহু, অ'কে, যে বিহু আগতে বিহু কি আছিলে, আগতে বিহু আছিলে গছৰ তলত, গছৰ তলৰ বিহু আছিলে, যাক কোৱা হয় মুকলি বিহু আছিলে। আৰু সেই আচলতে মুকলি বিহুৱে ক্ৰমান্বয়ে আহি ক'ত ঠাই পালে, ষ্টেজত ঠাই পালে, অ'কে, ষ্টেজত প্ৰগ্ৰাম হ'ল, ষ্টেজত নাচনি নাচিবলৈ ধৰিলে, ক্ৰমান্বয়ে পৰিৱৰ্তন। আৰু বৰ্তমান সময়ত কি হ'বলৈ ধৰিলে, সময় পৰিৱৰ্তনৰ লগে লগে আমাৰ যিবোৰ সংস্কৃতি, ই বিহু যাক কোৱা হয় বৰ্তমান সময়ত আমাৰ ফেচবুকত দিয়া হয় যে এবাৰ লাইভ ভিডিঅ' দিয়া হয় যে ইয়াৰ জৰিয়তে আমি আচলতে ভোট কৰিব লাগে, যে আচলতে ভোট দিব লাগে, বা আমাৰ বিভিন্ন ধৰণৰ টেলিভিশ্যনৰ চেনেলত যে আমাৰ বিভিন্ন ধৰণৰ বিহুৰ আমাৰ প্ৰতিযোগিতা হ'ল। চ' ইয়াক আমি কি বুলি ক'ব পাৰোঁ যে আচলতে সাংস্কৃতিক পৰিৱৰ্তন বুলি ক'ব পাৰোঁ, বা আচলতে সংস্কৃতি, যে সাংস্কৃতিক পৰিৱৰ্তনেও আমাৰ সামাজিক পৰিৱৰ্তনত সাধাৰণতে অৰিহণা যোগায়। কিয়নো আৰু এই অৰিহণা যোগোৱাৰ মূল কাৰণ হ'ল যে বৰ্তমান সময়ৰ যি গণমাধ্যমৰ যি আমাৰ প্ৰসাৰ, সেই গণমাধ্যমৰ প্ৰসাৰেও সাধাৰণতে আমাক কি কৰি তোলে, যে সাংস্কৃতিক পৰিৱৰ্তন কৰি তোলে, আৰু সেই সাংস্কৃতিক পৰিৱৰ্তনেও সামাজিক পৰিৱৰ্তনত যে বিশেষকৈ অৰিহণা যোগায়। ইয়াৰ আমি পৰৱৰ্তী কাৰকত আমি ক'ব পাৰোঁ যে কনফ্লিক্ট বা যাক কোৱা হয় সংঘৰ্ষ। সংঘৰ্ষ হ'ল সামাজিক আমাৰ পৰিৱৰ্তনৰ এক কাৰক বুলি আমি ক'ব পাৰোঁ। কিয়নো সংঘৰ্ষৰ ফলস্বৰূপে বা সমাজত সংঘটিত হোৱা যিবোৰ নেকি সংঘৰ্ষ, সেই সংঘৰ্ষৰ আমাৰ প্ৰত্যেকটোৰে বাবে আমাৰ প্ৰকৃতি আৰু বৈশিষ্ট্যবোৰ আমাৰ বেলেগ বেলেগ, আৰু সেই আছিলে প্ৰকৃতি আৰু বৈশিষ্ট্য অনুযায়ী
ন ন চিন্তাধাৰাৰ উদ্ভাৱন হৈ উঠা পৰিলক্ষিত হয়। উদাহৰণস্বৰূপে আমি যদি ক'বলৈ যাওঁ যে আমাৰ সামাজিক যিবোৰ নেকি আমাৰ ডিভিজন, ছ'চিয়েল ডিভিজনছ, আমাৰ 20জন ক্লাছ, কাষ্ট, জেণ্ডাৰ, এথনিচিটি, ষ্টেট এটচেট্ৰা আৰু চাম অফ দ্য মেজৰ কজেছ অফ ছ'চিয়েল কনফ্লিক্ট, আমাৰ সামাজিক যিবোৰ সংঘৰ্ষ, সেই সংঘৰ্ষবোৰ আমাৰ কিহৰ কাৰণে হয়? জাত পাত ধৰ্ম লিংগভিত্তিক, অ'কে, তো এইবোৰৰ ফলস্বৰূপে আমাৰ কি হয় যে আমাৰ সামাজিক পৰিৱৰ্তনৰ যে আচলতে ক'বলৈ উত্থা পৰিলক্ষিত। এতিয়া যদি ফৰ এক্সাম্পল আমি যদি ক'বলৈ যাওঁ আমাৰ যি এখন বৰ অসম আছিলে, সেই বৰ অসমখন কি আছিলে, যে আমি যদি ক'বলৈ যাওঁ যে আমাৰ সকলোবোৰ ৰাজ্য, আমাৰ নৰ্থ ইষ্টৰ সকলোবোৰ ৰাজ্য এক, আমাৰ একলগ হৈ আছিলে, কিন্তু কিন্তু এনেধৰণৰ সামাজিক বিভাজনৰ ফলত চলিলে ক্লাছ, কাষ্ট, ৰিলিজিয়ন, আপাৰ ক্লাছ, লোৱাৰ ক্লাছ, অ'কে, চ' এনেধৰণৰ সংঘৰ্ষৰ ফলস্বৰূপে অকণমান সামাজিকভাৱে আচলতে সামাজিক পৰিৱৰ্তন হৈ উঠা আমি দেখা পাওঁ। চ' সেইবাবে কোৱা হয় যে কনফ্লিক্ট ইজ দ্য এনাদাৰ কজেজ অফ ছ'চিয়েল চেঞ্জ। ইয়াৰ আমি পিছৰ কাৰকত আমি ক'বলৈ যদি যাওঁ যে আমাৰ সামাজিক সমস্যা, মানে সামাজিক সমস্যাক যেনে ফৰ এক্সাম্পল দৰিদ্ৰতা, জুভেনাইল ডেলিংকুৱেন্সি বা কিশোৰৰ অপৰাধ প্ৰৱণতাৰ সমস্যা, ইলিটাৰেচি, আমাৰ প্ৰেজুডাইচিছ বা অন্ধবিশ্বাস, কুসংস্কাৰ, পপুলেশ্যন এক্সপ্লোশ্যন, জনসংখ্যাৰ বিস্ফোৰণ, অ'কে, চ' আনএমপ্লয়মেণ্ট এটচেট্ৰা, চ' এনেধৰণৰ সমস্যাবোৰক কি বুলি কোৱা হয়? সাধাৰণতে সামাজিক সমস্যা বুলি কোৱা হয়। আৰু এনেধৰণৰ প্ৰত্যেকটো সমস্যাই ইটো আন আনটোৰ লগত কিন্তু আন্ত সমন্বিত হৈ থাকে, আৰু যি নেকি আমাৰ এখন সমাজ ব্যৱস্থাত বিভিন্ন ধৰণৰ সমস্যা আৰু সংঘৰ্ষৰ সৃষ্টি কৰি তোলে। আৰু এনেধৰণৰ সমস্যা আৰু সংঘৰ্ষত ক্ৰমান্বয়ে সামাজিক পৰিৱৰ্তন কৰি তোলাত সাধাৰণতে সহায় কৰে, কিয়নো যে মানুহ যেতিয়া আনএমপ্লয়মেণ্ট হ'ব, আমাৰ পপুলেশ্যন এক্সপ্লোশ্যন হ'ব, সামাজিক সমস্যাবোৰ বাঢ়িব, আৰু সামাজিক সমস্যাবোৰ যেতিয়া বাঢ়িব তেতিয়া সমাজত যে বসবাস কৰা ব্যক্তিসকলৰ মাজত সংঘৰ্ষৰ সৃষ্টি হ'ব, আৰু যেতিয়াই সংঘৰ্ষৰ সৃষ্টি হ'ব তেতিয়াই সমাজ এখন পৰিৱৰ্তন হৈ উঠাৰ সম্ভাৱনা আছে। ইয়াৰ আমি পৰৱৰ্তী কাৰকত যদি আমি ক'বলৈ যাওঁ ডেমগ্ৰাফিক চেঞ্জ। ইয়াত কোৱা হয় যে আমাৰ ডেমগ্ৰাফিক চেঞ্জ অফ এ ছ'চাইটি মে অলছ' বি এ কজ অফ ছ'চিয়েল চেঞ্জ। যি আমাৰ জনসাংখ্যিক যি আমাৰ পৰিৱৰ্তন, সেই জনসাংখ্যিক পৰিৱৰ্তনকো সামাজিক আমাৰ পৰিৱৰ্তনৰ এক কাৰক বুলি কোৱা হয়। ইয়াত কোৱা হয় যে ডেমগ্ৰাফিক চেঞ্জ ইজ কজ বাই এন ইনক্ৰিজ ইন আমাৰ পপুলেশ্যন এণ্ড হিউমেন মাইগ্ৰেশ্যন উইদিন এণ্ড এমং ছ'চাইটিজ। এতিয়া এই ক্ষেত্ৰত জনসাংখ্যিক পৰিৱৰ্তনৰ কথা যদি আমি ক'বলৈ যাওঁ, সততে উচ্চাৰিত হোৱা এক সমস্যা যে আমাৰ বাংলাদেশীৰ যি আমাৰ সমস্যা, সেই সমস্যাৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ যে বা জন্মৰ হাৰ বৃদ্ধি, মৃত্যুৰ হাৰ কম, ইয়াত ইমবেলেঞ্চিং এটা হৈ থাকে, যাৰ ফলস্বৰূপে কি হয়, যেতিয়াই জনসংখ্যাৰ বৃদ্ধি হয় তেতিয়াই জীৱন ধাৰণৰ মানদণ্ডসমূহ আমাৰ নিম্নগামী হৈ উঠে, আৰু যেতিয়াই আমাৰ যে মানুহৰ আচলতে প্ৰব্ৰজনৰ সংখ্যা বাঢ়ে তেতিয়াই সামাজিক পৰিৱৰ্তনৰ ভাৱধাৰা সৃষ্টি হৈ উঠা পৰিলক্ষিত হয়, কিয়নো যে বিভিন্ন ধৰণৰ মাইগ্ৰেশ্যনৰ ফল আমাৰ ফলস্বৰূপে যিবোৰ মানুহ মাইগ্ৰেটেড হৈ এখন সমাজলৈ আহিব, সেইখন সমাজত তেওঁলোকৰ যিবোৰ প্ৰভাৱ, সেই আচলতে প্ৰভাৱবোৰৰ ফলস্বৰূপেই সামাজিক পৰিৱৰ্তন হৈ উঠা পৰিলক্ষিত হয়। চ' সেইবাবে কোৱা হয় যে আমাৰ জনসাংখ্যিক পৰিৱৰ্তন বা ডেমগ্ৰাফিক চেঞ্জেছ, অ'কে, যে ডেমগ্ৰাফিক চেঞ্জেছেও যে আচলতে সামাজিক পৰিৱৰ্তন কৰি তোলাত অৰিহণা যোগায় বা ইও এক অন্যতম কাৰক বুলি কোৱা হয়। ইট মিনছ জনসংখ্যাৰ বৃদ্ধিয়েও এখন সমাজৰ পৰিৱৰ্তন কৰি তুলিব পাৰে। ইয়াৰ আমাৰ পৰৱৰ্তী কাৰকত আমি ক'ব পাৰোঁ যে সামাজিক আন্দোলনসমূহ। এই সামাজিক আন্দোলনসমূহ হ'ল সামাজিক পৰিৱৰ্তনৰ এক অন্যতম কাৰক, কিয়নো আমি জানো যে ছ'চিয়েল মুভমেণ্টছ আৰ অৰ্গেনাইজড এফৰ্টছ অফ গ্ৰুপছ অফ পিপুল জইনিং টুগেডাৰ ফৰ এ কমন কজ
to bring about deliberate change in the culture and tradition. Relationship, social norms and ideas of the society. Means, yeah, the সামাজিক আন্দোলনসমূহ এক বিশেষ উদ্দেশ্যৰ কাৰণে একত্ৰিত হৈ সকলোৱে কৰা এক আন্দোলন বুলি ইয়াক আমি ক'ব পাৰোঁ। চ' অৰ্গেনাইজ এফৰ্ট বুলি আমি ক'ব পাৰোঁ, যে কাৰ্যাৱলী যে একত্ৰিত হৈ কৰা সংগঠিত কাৰ্য বুলি ইয়াক আমি ক'ব পাৰোঁ। এই সামাজিক আন্দোলনসমূহো সমাজ পৰিৱৰ্তনৰ এক কাৰক বুলি আমি ক'ব পাৰোঁ। উদাহৰণস্বৰূপে সমাজত সংগঠিত হৈ থকা বিভিন্নবোৰ সমস্যাৰ কাৰণে বিভিন্ন ধৰণৰ দল সংগঠনসমূহৰ যিবোৰ আচলতে প্ৰভাৱ, সেই আচলতে প্ৰভাৱবোৰ কেতিয়াও আমি নুই কৰিব নোৱাৰোঁ। কিয়নো আমাৰ তেনেধৰণৰ যিবোৰ নেকি সাংস্কৃতিক, সামাজিক এই যিবোৰ নেকি পৰিৱৰ্তন, যিবোৰ নেকি আমাৰ আন্দোলন, যে সামাজিক ক্ষেত্ৰত হোৱা যিবোৰ নেকি আন্দোলন, সেই আন্দোলনীয় সামাজিক পৰিৱৰ্তন কৰি তোলাত আমাক আমাক সহায় কৰি তোলে। এতিয়া যদি উদাহৰণস্বৰূপে যদি আমি ক'বলৈ যাওঁ যে আগৰ যি আমাৰ ভাৰতবৰ্ষত অতীতত যি আমাৰ সতীদাহ প্ৰথা, অ'কে, যি আমাৰ সতীদাহ প্ৰথা, সেই সতীদাহ প্ৰথা যদি থাকিলেহেঁতেন আজিও চাগে আমাৰ মহিলাসকলে, স্বামীসকল বা যে আচলতে হাজবেণ্ড যেতিয়া ঢুকাই যায় বা আচলতে মৃত্যুবৰণ কৰে, তেতিয়া তেওঁ সতী হৈ জুইত জাপ দিব লগা হ'লহেঁতেন। কিন্তু সেই সময়ৰ চলা যিবোৰ নেকি সামাজিক যি আন্দোলন, সেই সামাজিক আন্দোলনে তেনেধৰণৰ কুসংস্কাৰবোৰক ক্ৰমান্বয়ে নোহোৱা কৰি তোলাত আচলতে আমাক সহায় কৰি তুলিলে। বা ফৰ এক্সাম্পল যদি আমি ক'বলৈ যাওঁ সামাজিক আন্দোলনৰ ক্ষেত্ৰত, যদি আমি ক'বলৈ যাওঁ যে শিক্ষাৰ ক্ষেত্ৰত হোৱা যিবোৰ আন্দোলন, যে আমাৰ মহিলা শিক্ষাৰ ক্ষেত্ৰত হোৱা যিবোৰ সামাজিক আন্দোলন, সেই সামাজিক আন্দোলনবোৰৰ ফলস্বৰূপে বৰ্তমান সময়ত যে আমাৰ যিসকল নেকি ছোৱালী আছে বা যিসকল মহিলা আছে, তেওঁলোকে সমানে যে শিক্ষাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে, কিয়নো সেয়া হ'ল সকলোৰে অধিকাৰ। চ' সামাজিক আন্দোলনসমূহেও সমাজ পৰিৱৰ্তন কৰি তোলাত বিশেষকৈ সহায় কৰি তোলে। ইয়াৰ পিছৰ কাৰকত আমি ক'ব পাৰোঁ যে এনভাইৰনমেণ্টেল চেঞ্জ, যে বিভিন্ন ধৰণৰ আমাৰ যে আমাৰ প্ৰাকৃতিক দুৰ্যোগৰ ফলস্বৰূপে যে আচলতে পৰিৱেশীয় পৰিৱৰ্তন হৈ উঠা পৰিলক্ষিত হয়। এতিয়া উদাহৰণস্বৰূপে যদি আমি ক'বলৈ যাওঁ যে অকল আমিয়েই নহয়, যে আজি বছৰ বছৰ ধৰি যদি আমি ক'বলৈ যাওঁ, আমি যেতিয়া মেট্ৰিকত বা SSLC যেতিয়া আমাৰ পৰীক্ষাত আহে যে আমাৰ ফ্লাড ইন আছাম, AC লিখিবলৈ আহে যে আমাৰ ফ্লাড ইন আছাম, যে অসমৰ বানপানী আজিও, অসমৰ বানপানীৰ সমস্যা আজিও সমাধান হৈ উঠা নাই, বা ইয়াক আচলতে আমি প্ৰাকৃতিক দুৰ্যোগ বুলিও আমি ক'ব পাৰোঁ। এই প্ৰাকৃতিক দুৰ্যোগৰ ফলস্বৰূপে যে মানুহৰ জীৱিকাৰ ঠাই, আৱাসস্থল ক্ৰমান্বয়ে সলনি হয় আৰু মানুহবোৰ এঠাইৰ পৰা আন এঠাইলৈ যে মাইগ্ৰেট হ'ব লগা হয় বা প্ৰব্ৰজিত হ'ব লগা হয়, এঠাইৰ পৰা আন ঠাইলৈ যাব লগা হয়, আৰু সেই এঠাইৰ পৰা আন ঠাইলৈ যাব লগা হোৱাৰ ফলস্বৰূপে তেওঁলোকে এক নিউ এনভাইৰনমেণ্টত নিজকে এডজাষ্ট কৰাৰ কাৰণে সদায় চেষ্টা কৰে। আৰু সেই এডজাষ্ট কৰিবলৈ যাওঁতে কি হয় যে সামাজিক পৰিৱৰ্তন হৈ উঠা সাধাৰণতে আমাক পৰিলক্ষিত হয়। কিয়নো প্ৰত্যেকজন মানুহৰ চিন্তাধাৰাবোৰ সাধাৰণতে বেলেগ বেলেগ, চিন্তাধাৰা, কৰ্ম, যে ভেলিউজবোৰ যে আমাৰ বেলেগ বেলেগ, আৰু ইয়াৰ ফলস্বৰূপে ক্ৰমান্বয়ে সেই আচলতে ব্যক্তিসকলৰ যিবোৰ চিন্তাধাৰা, সেই চিন্তাধাৰাৰ প্ৰভাৱ সেইখন সমাজত পৰা দেখা যায় আৰু ক্ৰমান্বয়ে সামাজিক পৰিৱৰ্তন হৈ উঠা পৰিলক্ষিত হয়। চ' এনভাইৰনমেণ্টেল চেঞ্জ বা যিবোৰ নেকি পৰিৱেশীয় পৰিৱৰ্তন, সেই আচলতে পৰিৱেশীয় পৰিৱৰ্তনেও সামাজিক পৰিৱৰ্তন কৰি তোলাত সহায় কৰি তোলে, বা ইয়াক আমি অন্যতম কাৰক বুলি ক'ব পাৰোঁ। ইয়াৰ পিছত ক'ব পাৰি নিউ আইডিঅলজি, যে সময়ৰ পৰিৱৰ্তনৰ লগে লগে আমি দেখিবলৈ পাওঁ যে বিভিন্ন সময়ত নতুন নতুন ভাৱধাৰা, নতুন নতুন আমাৰ ভাৱধাৰা, সেই ধৰ্মৰ ক্ষেত্ৰতেই হওক, বিশ্বাস, মূল্যবোধ, এই সকলোতে সাধাৰণতে নতুন নতুন ভাৱধাৰাবোৰ আমি দেখিবলৈ পাওঁ। এতিয়া যদি ফৰ এক্সাম্পল আমি যদি ক'বলৈ যাওঁ
অসমৰ ক্ষেত্ৰত, যে আমাৰ কি, যে আমাৰ ধৰ্ম হ'ল হিন্দু, কিন্তু সেই হিন্দু ধৰ্মৰে ভাষাত আকৌ আমাৰ বিভিন্নতা। যেনেকে ক'বলৈ গ'লে বুলি ক'লে যে অমুক ধৰ্ম, তমুক ধৰ্ম, অমুক সংঘ, তমুক সংঘ, অমুক সমাজ, তমুক সমাজ, চ' এনেধৰণৰ সামাজিক যিবোৰ নেকি ভাৱধাৰা বা যিবোৰ নেকি নতুন ভাৱধাৰা, সেই ভাৱধাৰাবোৰেও সামাজিক পৰিৱৰ্তন কৰি তোলাত সাধাৰণতে আমাক সহায় কৰি তোলে। আমি ফৰ এক্সাম্পল যদি আমি ক'বলৈ যাওঁ যে আমাৰ মহাত্মা গান্ধীৰ যি যি অহিংস নীতি, সেই অহিংস নীতিও কিন্তু আমাৰ সমাজ ব্যৱস্থা পৰিৱৰ্তন কৰি তোলাত বিশেষকৈ অৰিহণা যোগাইছিলে। আৰু বৰ্তমান সময়ৰ যি এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ যিবোৰ ভাৱধাৰা, অ'কে, যে এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ যিবোৰ নেকি ভাৱধাৰা, সেই ভাৱধাৰাসমূহেও সামাজিক পৰিৱৰ্তন কৰি তোলাত সাধাৰণতে সহায় কৰি তোলে। চ' সেইকাৰণে কৈছে যে কি, যে নতুন নতুন যিবোৰ নেকি চিন্তাধাৰা, নতুন নতুনবোৰ যিবোৰ আদৰ্শ, যিবোৰ বিশ্বাস, যিবোৰ ভাৱধাৰা, সেই ভাৱধাৰাই ক্ৰমান্বয়ে সামাজিক পৰিৱৰ্তনৰ এক কাৰক বুলি সাধাৰণতে ক'ব পাৰি। চ' একেবাৰে শেষত আমি ক'ব পাৰোঁ যে ইকনমিক এণ্ড পলিটিকেল এডভান্সমেণ্ট। আমি জানো যে সমাজ ব্যৱস্থাৰ সৈতে অৰ্থনৈতিক আৰু ৰাজনৈতিক দিশটো ওতঃপ্ৰোতভাৱে জড়িত, কাৰণ ৰাজনৈতিক আৰু অৰ্থনৈতিক প্ৰভাৱ সাধাৰণতে আমি সমাজ ব্যৱস্থাত দেখিবলৈ পাওঁ। এখন সমাজৰ যি অৰ্থনৈতিক ব্যৱস্থা, সেই অৰ্থনৈতিক ব্যৱস্থাক সাধাৰণতে ৰাজনৈতিক দিশটোৰ লগত জড়িত হৈ থাকে। চ' সেই গতিকে কোৱা হৈছে যে কি, সামাজিক পৰিৱৰ্তনত যে বিশেষকৈ ৰাজনৈতিক আৰু অৰ্থনৈতিক যিবোৰ দিশ, সেই দিশবোৰে আচলতে বিশেষকৈ আমাৰ প্ৰভাৱিত কৰি তোলে। এতিয়া উদাহৰণস্বৰূপে যদি আমি চাবলৈ যাওঁ যে ভাৰতবৰ্ষত প্ৰত্যেক 5 বছৰৰ মূৰে মূৰে নিৰ্বাচন হয়, আৰু নিৰ্বাচনত যে কোনোবা নহয় কোনোবা এটা দল সাধাৰণতে জয়ী হৈ আহে, আৰু জয়ী হৈ অহাৰ যে আমাৰ পৰৱৰ্তী মুহূৰ্তত আমি প্ৰত্যেকেই জানো যে আমাৰ প্ৰত্যেকটো ৰাজনৈতিক দলৰে কিছুমান নিজা আদৰ্শ আছে, আৰু সেই নিজা আদৰ্শ সামাজিক বা সমাজ ব্যৱস্থাত প্ৰতিপন্ন কৰি তুলিবৰ কাৰণে বিভিন্ন ধৰণৰ আঁচনিসমূহ আচলতে গ্ৰহণ কৰা হয়, আৰু সেই আঁচনিসমূহৰ জৰিয়তেই সমাজত সাধাৰণতে প্ৰভাৱ বিস্তাৰ কৰি তোলা দেখা যায়, আৰু ক্ৰমান্বয়ে এনেধৰণেৰে সামাজিক আচলতে পৰিৱৰ্তনত অৰিহণা যোগোৱা দেখা যায়। চ' আমি যদি ক'বলৈ যাওঁ যে আমাৰ বৰ্তমান সময়ৰ যি গ্লোবেলাইজেশ্যন, বা আমি যদি আমি ক'বলৈ যাওঁ যে LPG, আমাৰ লিবাৰেলাইজেশ্যন হ'ল আমাৰ প্ৰাইভেটাইজেশ্যন আৰু হ'ল গ্লোবেলাইজেশ্যন, চ' এই তিনিটা বিষয়বস্তু ক্ৰমান্বয়ে আমাক কি কৰি তুলিছে, যি আমাৰ গ্ল'বেল ইকনমি, পলিটিকেল ষ্ট্ৰাকচাৰ, এইবোৰক সদায় আমাৰ এনেধৰণৰ দিশবোৰক এন বা এন এনেধৰণৰ দিশবোৰে আচলতে সমাজ পৰিৱৰ্তন কৰি তোলাত আচলতে বিশেষকৈ অৰিহণা যোগায়, কিয়নো সমাজ ব্যৱস্থা সুন্দৰভাৱে পৰিচালনা হ'বলৈ হ'লে এই সকলোবোৰ দিশৰো গুৰুত্ব অপৰিসীম। চ' এইসমূহ হ'ল আমাৰ কজেছ অফ ছ'চিয়েল চেঞ্জ বা সামাজিক পৰিৱৰ্তনৰ কিছুমান কাৰক যাৰ জৰিয়তে সমাজ পৰিৱৰ্তন হয়। চ' ডিয়াৰ ফ্ৰেণ্ডছ এণ্ড ডিয়াৰ ষ্টুডেণ্টছ, আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা। চ' ইয়াৰ আমি পৰৱৰ্তী ভিডিঅ'ত এই যি সামাজিক পৰিৱৰ্তন, এই সামাজিক পৰিৱৰ্তনৰ আন আন বিষয়বস্তু সম্পৰ্কে আলোচনা কৰিম। চ' কীপ ৱাচিং মাই ভিডিঅ'জ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল ফৰ লেটেষ্ট আপডেটছ। So thank you.